দেখাই আছে আপোনাৰ লগত বলক বলক ফাইনেলি ফাইনেলি আহি পাই গ'লো বেলচৰ বেলচৰ আহিছে ৰ'ব কেতিয়া আহিছে ক'ত বা কওঁ তাৰপিছত ভাইটি আহিছে ভণ্টি আহিছে সব আহিছে আৰু দেখাই আছে আপোনাৰ লগত বেলচৰ পূজা কেনেকুৱা আহিছে আৰু সকলো সকলো ভিতৰৰ ফালে যোৱাই হোৱা নাই লাগি আছো আৰু আমি মানে কি মেইন গেটৰে নুসোমালেও মানে চাইডৰ গেটেৰে ৰ'ব মানুহ মেইন মন্দিৰটো এইফালে দি পালে এইটো মই ভিতৰত যাই পোৱা নাই এদিন গৈছিলোঁ আৰু এইটোৱে হৈছে মেইন মন্দিৰ আৰু পূজাখন হৈছে সেই তাত হৈছে তো মই পূজাখন দেখুৱাইছোঁ বাকী আৰু মূৰ্তিটো নাথাকে কল গছ পুলিটোৱে মেইন আৰু খন্তিটো নবজাললে খন্তি নালাগে আৰু ইয়াতে গণপতি বহি আছে আৰু নমো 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 ইয়াৰ পৰাই সেৱা কৰি দিছোঁ আৰু ভিতৰত নাযাওঁ ক'ৰ পৰা আহিছে বেলঘৰলৈ অঁ আপুনি ইয়াৰে মোৰে দূৰ হয় বৰমৰ পৰা আহিছোঁ অহাকালি হ'ব নেকি আজি মৰমা চিনি পাইছোঁ পূজা হৈছে মানে মানুহ কমে হৈছে হ'বই অভিয়াছলি কম হ'ব যিহেতু কৰোণা কাৰণ আমাৰ মৰমাতটো পূজা পাতাই নাই আপোনালোকক দেখুৱা নহয় আপোনালোকক দেখা পাবই আৰু ৰ'ব মোৰ দোস্তি কেইটা ক'ত পাই থাকিল জয়শ্ৰী বৰ্মন তো আপোনালোকে চাব সকলে আৰু মই দেখুৱাম এই ভিডিঅ'টো গোটেইখিনি দেখুৱাম আপোনালোকে দেখা পাই যাব যিহেতু কৰোণা স্পেচিয়েল হৈছে পূজাটো সেইকাৰণে ইয়াতে ইমান মানুহ নাই তথাপিও দিনত বহুত হৈছে আৰু গোটেই গেটখন মোৰ কভাৰ নহ'ব অহা কম মানে কভাৰ হোৱা তথাপিও আৰু যিখিনি মানে মই এইখিনি দেখুৱাই দিম আপোনালোকক মানুহ এইখিনি এইখিনি এনেকুৱাকৈ আহিছে এইফালে আহি আছে আৰু যিহেতু মোৰ মোবাইল হয় গোপ্ৰ নহয় সেইকাৰণে কোৱালিটি কিমান ভাল হয় সেইটো নাজানো ইমান ভাল নহ'ব কোৱালিটিটো আৰু তাত পূজা মণ্ডপৰ ঘূৰত যে আপোনালোকক দেখুৱাই আছোঁ চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে আজি দেখুৱাইছোঁ বিল্লেশ্বৰ দেৱালয় হোৱা পূজা সেইটো হৈছে মূৰ্তি আৰু মানে কি দুৰ্গা দেৱী যিহেতু অকল বছৰ সেইদৰে হোৱাটো সেইটোৱে হয় আৰু এইফালে এইফালে মই ইমান পূজা নহয় সেইখিনি ইয়াৰে এইটো হৈছে বিল্লেশ্বৰ দেৱালয় এইখনে পূজা দেখুৱালোঁ আপোনালোকক আৰু ফাইনেলি ফাইনেলি মানে ইমানখিনি মানুহ হৈছে মানুহ লাহে লাহে হৈ আছে কিন্তু অহাকালি বেছি হৈ আছে কমিলেতো মানুহ লাহে লাহে হৈ আছে আৰু অহাকালি বেছিকৈ হ'ব যিহেতু ইয়াতে বলি দিব সেইকাৰণে আৰু মোৰ অহাকালি অহা নহ'ল মানে অহা নহয় আৰু আজিয়ে হ'ব তো সেইকাৰণে মই দেখুৱালোঁ চবখিনিতো অহাকালিৰো মানুহ বহুত হয় বুলি মোৰ দাদা এজনক কৈছে দেৱী মাক দৰ্শন কৰক দৰ্শন কৰক এইটো হৈছে বেলচৰৰ মন্দিৰ আৰু মই সেৱা কৰি লওঁ ৰ'ব মাস্কৰ ব্যৱস্থা নাই বিলেশ্বৰ দেৱালয় বাই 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 বাইটো দিছোঁ কিন্তু কোনফালেদি যাই আছোঁ নাজানো মই এক মিনিট তো আপোনালোকে ভিডিঅ'টো কেনে পালে চাই ছাবস্ক্ৰাইব মানে কি লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু গৰম আৰু চচমা লগতে সেই দাদাই চচমা বিক্ৰী কৰি আছে চচমাৰ দাম এৰি পূজা মানে এই মানে পূজাই বস্তু কিনাই কিনাই যাওক আইচক্ৰীম আক্ৰমণ আৰু
লোকেল মানুহ হয়, আমি হলো ফার্মৰ মানুহ। তো বাকী ও তো কইনা বলে কইনাটো দেখা নাই, পিছত দেখা দিব। এইখন মানে সেইখন নহয় আৰু, আমি সোমোৱাখন নহয়, এইখন আহিছে মেইন গেট। আৰু এই মেইন গেটখনেৰে মানে আমি যোৱা মানে সোমোৱা নহয়, সেইকাৰণে মই চাই আহি পেলাই মই দেখুৱালোঁ যে এইখনেই হৈছে মেইন গেট, এইখনেৰে যাব পাৰি বিল্লেশ্বৰ দেৱালয়। তো আপোনালোকে চাই থাকিব, সেইখনলৈকে চাই থাকিব, আপোনালোকক চাৰিওপাশে দেখাই আছোঁ, যদিও মানে মানে কি আৰু আন্ধাৰ হৈছে, তথাপিও আপোনালোকক দেখাই আছোঁ লাহে লাহে মানুহ ভিৰ বাঢ়ি গৈছে। তো মোৰ ক'ত পূজাৰ ক'ত চববিলাকে বুজা গৈছে, তথাপিও মাজতে আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব ভিডিঅ'টো এতিয়ালৈকে। মানে যদি বহুতে বিল্লেশ্বৰ দেৱালয় চিনি পায়, কিন্তু বহুত বহুত আছে মানুহ চিনি পায়, তো সেইকাৰণে দেখুৱাই দিছোঁ। নহ'লে ৰাতিৰ আন্ধাৰতে কিবা কিবি অলপ দেখুৱাই লওঁ তাৰে মাজতে। খালি হৈ আছে, মানুহবিলাক চব সিঁচৰিত হৈ আছে আৰু দেখুৱাই আছোঁ। ইয়াতে কৰোণা স্পেচিয়েল এইটো হৈছে ইয়াৰে মেইন মন্দিৰ, সকলোৱে চিনি পাইছেগে। আৰু আপোনালোকক দেখাই আছোঁ প্ৰকাণ্ড এটা শিৱ বাবা, তো শিৱ বাবাটো দেখাই আছোঁ আৰু আন্ধাৰে হৈ আছে, তথাপিও দেখাই আছোঁ। তো ইয়াতে থকা প্ৰকাণ্ড শিৱ মূৰ্তিটো হৈছে এইটো, কিন্তু এইখিনি আন্ধাৰে হৈছে। আৰু এইটো হৈছে মোৰ মোবাইল, বেলেগ নহয়, তো মোবাইলত ইমানখিনি নুঠে এইখিনি। লক্ষ্মী দেৱী ইয়াতে বহি আছে, তাতে বিষ্ণু বহি আছে, এই তাতে শিৱ বাবা বহি আছে, তাতে এটা শিৱ বাবা বহি আছে, আৰু ভিতৰতো আছে বাৰু, ভিতৰত যোৱা নাই মই যিহেতু ৰাতি আহিছোঁ সেইকাৰণে। তো সেইখিনি দেখুৱাই আছোঁ আৰু, আৰু কিবা খাই আৰু মানুহ তামান ঘিল নাছে, কিয় ঘিল দৌল ভাঙিছে একদম, কাৰণ যিহেতু মানুহে পোৱাই নাছিল কৰোণাৰ কালত, যোৱা বছৰ নাপালে দুৰ্গা পূজাটো, এইবাৰ একেবাৰে শিলদৌল ভাঙিছে। আৰু আমিও এতিয়া পূজা চূজা সকলোখিনি হৈ গ'ল, তো এতিয়া যাওঁগৈ আৰু, মোৰ ফটো মোচা গৈছে আৰু এবাৰ ল'লোঁ, আৰু এতিয়া যাওঁ খাবলৈ। আৰু লগতে দেখাই আছোঁ যে এইটোৱে হৈছে পুখুৰী, ইয়াৰে কাছ আছে, মাকুৰ চববিলাক আছে, তো গোটেইবিলাক গোটেইখিনি মানে কেপচাৰ মই কৰিব নোৱাৰোঁ যিহেতু আন্ধাৰ হৈছে, লাইটৰ ডেকৰেশ্যনো ইমান নাই। দুবছৰমান আগতে ইয়াতে ষ্টেজ বনাইছিল, তথাপিও এইবাৰ নাই আৰু, তো বলক বলক। আৰু এটা কথা কি জানানে, পূজা মানে মানুহ মানুহ মানে পূজা পূজা মানে মানুহ মানে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনিটো, বলক এতিয়া আমি খাবলৈ যাওঁ, তাৰপিছত আৰু ঘৰলৈ যাম আৰু, যি যি হয় ৰাস্তা ৰাস্তাই দেখাই যাম আৰু। এইখন হৈছে গেট ইয়াৰে, তো এইখিনি মই এৰি দিওঁ। পানী পুৰি হৈছে মেইনটো, পলক পলক আক্ৰমণ। পানীপুৰি পেলাই ইফালে হৈছে ইয়াৰে লোকেল মানুহ, চাওমিনে খাই লওঁ, খাই লৈ উঠি কিনে দেখাই আছোঁ, গম পাতলা চাওমিন, পাতলা চাওমিন চক নাছিল মই, আৰু বৰ মাছটো একে হয়, সেইটো একে হয়, চাওমিন খাই হৈ গ'ল আৰু এতিয়া যাওঁ যাওঁ মানে যাওঁ। গৰমো সাংঘাতিক গৰম, বল বল পেটা বল পেটা বল। তো ফাইনেলি ফাইনেলি মানে বেলচৰ এৰি আহি পেলাই এইখন পূজা পায় আৰু, ৰাস্তাতে পায়, তো বিহামপুৰত পূজা এইখন নলবাৰী ডিষ্ট্ৰিক্টতে পৰে, তো সাংঘাতিক পূজা হৈছে, তো ভিতৰত যাব নোৱাৰিলোঁ, তো বাহিৰৰ পৰা আপোনালোকক দেখুৱালোঁ, মানে মণ্ডপটো দেখিয়ে গম পায় যে কিমান সাংঘাতিক হৈছে। তো যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল, লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। তো আজিৰ কাৰণে বাই বাই।